হয় যেহেতু আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি আছে আৰু ভাল লাগিছে আমাৰ হৰপথাৰখন বৰপথাৰ হৰপথাৰ ক্ৰিয়াৰ ক্ষেত্ৰত বহুত আগবাঢ়ি গৈছে আমাৰ এম এল এ ছাৰ আছে বিশ্বজিৎ ছাৰেও ইয়াৰ তেওঁৰে গোটেইখিনি কৰি আছে চ' বহুত ভাল লাগিছে কাৰণ নিজৰ জেগাডোখৰ আগবাঢ়ি গ'লে ভাল লাগে আৰু আজি এই অনুষ্ঠানটোত মই নিজেও আহিছোঁ যাতে এই সময়খিনি নিজে উপভোগ কৰিব পাৰোঁ বুলি ভাল লাগিছে বহুত ভাল লাগিছে নিশ্চয় আছে আমি আগৰ পৰাই আমাৰ ধনখিৰি বুলি ক'লে বহুতো টেলেণ্ট ওলাইছে স্পৰ্টছৰ ক্ষেত্ৰত বহুত ভাল কৰি আহিছে আৰু এতিয়া যিখিনি আগতে ইমান ফেচিলিটি নাছিলে চ' এতিয়া ফেচিলিটিখিনি পাব যেতিয়া মই ভাবোঁ আৰু অসমৰ ভিতৰত চাগে টপত যদি ওলাব পাৰে আমাৰ ধনখিৰি ওলোৱাৰ সম্ভাৱনা আছে বুলি মই ভাবোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।